তাতে কৰোঁ হেৰি পেলাই। খুব এড কৰিবলৈ খুব ভাল, মানে কি মানুহ দুনুহ ইমান নাহে আৰু লাজো নালাগে। হেল্ল' গাইজ, দেখো মই জংঘল আ ৰহা হওঁ। হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল প্ৰভুহাঁজ গুড লাইফ। আৰু আজি এটা মানে ব্লগ হ'বলৈ গৈ আছে। ব্লগ বনাবলৈ আজি মানে মোৰ মন নাছিলে একচুৱেলি, কিন্তু ব্লগ মানে কিয় বনাব লাগে মই আজি মানে গম পাই ভাবিছোঁ আৰু কথাটো। মানে মই ইউটিউবত ভিডিঅ'বিলাক দি থাকোঁ ডেন্সৰ, কিন্তু কি হয় আপোনালোকে ভিডিঅ'বিলাক চাই ভাল পায় বেয়া পায় সেইটো মই ক'ব নাযাওঁ। কিন্তু মানে ব্লগিং কিয় কৰিব লাগে আপোনালোকৰ লগত মানে কানেক্ট হ'বলৈ, বা আপোনালোকে মোৰ লগত কানেক্ট হ'ব কেনেকৈ হ'ব যদি মই ব্লগ নকৰোঁ বা কথা নাপাতোঁ, ভাল বেয়া খবৰ নলওঁ। আৰু প্ৰথম কথাটো হ'ল, মই বহুত দিন ভিডিঅ' নিদিয়াৰ এটা কাৰণ হৈছে আমি অলপ এনেই খেতি কৰোঁ হা, তো বহুত বেছি নহয়, অলপ চলপ কৰোঁ। তাত আমখিনি অলৰেডি হৈ গ'ল, অলপ আছে, অলপ আমাৰ কাম বাকী আছে, কি হৈ আছে মই ক'ম বাৰু। তো আৰু সেইখিনিকে কৰিবলৈ মই আজি পথাৰলৈ আহিছোঁ। আৰু দেউতা আছে পথাৰত, দেউতাই মোক মাতি পঠিয়াইছে, বহুত ৰ'দ দি আছে, সেইকাৰণে মই যোৱা নাই পথাৰ, নামা নাই এতিয়ালৈকে যোৱা নাই। আৰু এতিয়া কি হ'ল মানে মই পানী সিঁচিবলৈ আহিছোঁ, আমাৰ পথাৰত মানে পানী নাই, যিখিনি আমাৰ মানে আমাৰ ঘৰৰ কাষৰ মাটি তাত পানী নাই, অলপ হেৰি বৰষুণ নাই, বিশেষকৈ আমাৰ ইয়াত একদম বৰষুণ নাই কামপুৰত, বেলেগত পৰিছে অলপ অলপ, মানে আহে বৰষুণ মানে, কিন্তু নপৰে ইয়াত, ভালকৈ পৰা নাই, মানে এইবাৰ একদম পানীয়ে নাই, শাওণ মাহৰ একেবাৰে পানী নাই, আপোনালোকে দেখা দিম পথাৰত একেবাৰে পানী নাই। আৰু যিখিনি আমাৰ অলপ দ মাটি আছিল তাতে পানী আছিল, তাতে ৰুলোঁ, কিন্তু যিখিনি আমাৰ ওচৰৰ মাটিখিনিত মানে অকণমানো পানী নাই, এতিয়া সিঁচিব লাগিব, সিঁচিবলৈহে মানে ৰুব লাগিব। তাৰপিছত এতিয়া মই তাকে সিঁচিবলৈ আহিছোঁ, এই খেতি উঠাই পেলাই তাৰপিছত মই মানে আকৌ কামত যাম, আমাৰ ভিডিঅ'বিলাক যিবিলাক অফাৰ ভিডিঅ' বনাম আমি, মই তাত যাম। তাৰপিছত আৰু লকডাউনৰ কাৰণে ক'তো শ্বুটিং কৰিবও নোৱাৰোঁ, আৰু যিডাল ৰ'দ দিয়ে ৰ'দত আপুনি মানে কেমেৰা আগত থিয় হোৱাতকৈ নোহোৱাই ভাল আৰু। তেনেহ'লে ব'লক এতিয়া আমি মানে মই আৰু যাব নালাগে, মই যাওঁ ঠিকনাটা ওলাই আনিছোঁ যাতে মোৰ মোবাইলটো মানে ইয়াতে ভৰাই থ'ব পাৰোঁ। এয়া শাওণৰ মাহৰ পথাৰ, খিনি দ মাটি চাওকচোন, মানে খান্দা আছে, খান্দি দিছিলে দ কৰিবলৈ, কিন্তু ইয়াত পানী নাই, চব একেবাৰে পানী নাই। হে গাইজ, পথাৰত পানী নাই, চাওক অলপ অলপ তাকো সিঁচি থোৱা, এইকেইদিন সিঁচি আছিলোঁ আৰু কালিও সিঁচিছোঁ, সদায় সিঁচি সিঁচি মানে গোটেই পানী কৰিব লাগিব, বৰষুণ নপৰেই। আৰু ওচৰত মানে আমাৰ ইয়াত কোনো হেৰি নাই, ইয়াতে মেচিন নাই, আছিলে মানুহবিলাক সব উঠাই দিলে, তো এতিয়া পানী সিঁচিব গৈ আছোঁ এই আমাৰ এখন খালটো, তাতে আছে পানী, জেগা পাই গ'লোঁ। এইটো হ'ল খাল, পুখুৰী টাইপৰ খাল হয়, সেইটোৰ পৰা আমি সিঁচিব লাগিব পানী ইয়াতে। আৰু আপোনালোকে চাগে ভাবিছে মই ব্লগটো বনাবলৈ চাগে এনেই আহিছোঁ আৰু পানী সিঁচা হেৰি কৰি, কিন্তু নহয়, মই মোৰ ছালখনেই কয়, স্কিনেই কয় মই কিমান পথাৰত ওলাইছোঁ এইবাৰ। সেই গাইজ, আৰু এটা কথা, এইখিনি জেগা একদম আপোনালোকক খুব মানে চিনি পাব, এইটো এইটো বস্তু দেখিছে, এইটো এইটো এটা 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 অলপ মুকলি ঠাই আছে, সেইখিনিতে মই কভাৰ ভিডিঅ' কিছুমানৰ শ্বুট কৰোঁ তাতে। এতিয়া পানী হৈ গৈছে এইবিলাকত, এইবিলাকতে নাচোঁ আমি, মই ইয়াতে নাচোঁহি আহি পেলাই, আৰু সেইখিনি জেগাতো একদম বহুতকেইটা ভিডিঅ'ত মানে বহুতবিলাক ভিডিঅ' তাতে কৰোঁ আহি পেলাই। খুব এড কৰিবলৈ খুব ভাল, মানে কি মানুহ দুনুহ ইমান নাহে আৰু লাজো নালাগে, ক'ৰবাৰ তাক মানে পথাৰলৈ যি পথাৰলৈ অহা মানুহ আহে আৰু, সেই তেওঁলোকে সকলোৱে জানেই মই এইবিলাক ভিডিঅ' বনাই থাকোঁ বুলি, কিন্তু মানে ৰাস্তাত বা ওচৰত ক'ৰবাত বনালে মানে মানুহবিলাকে আজিকালি জানেই নহয় আৰু, সেইকাৰণে ইয়াত খুব কমফৰ্টেবল হয় যে কোনো নাহে, নিজৰ ইচ্ছামতে আৰু কি বনাই বনাই থাকিব, নাচে বাগে খেলে। তেনে মই এতিয়া কামত লাগোঁ, পিছত লগ পাইছোঁ, বাই। হেল্ল' গাইজ, এতিয়া এন্ধাৰ হৈ গ'ল, মই পথাৰৰ পৰা জাষ্ট আহি পালোঁ আৰু এতিয়া ব্লগটো মই সামৰিব ওলাইছোঁ। এতিয়া মই গা ধুম, গা ধুই পেলাই অলপ শুই ল'ম, ভাগৰ জীয়াম, তেনেহ'লে বাই বাই।